সকলোকে পুনৰবাৰ মাইনা চেনেললৈ স্বাগতম জনাইছোঁ। আজি এটা খিচিৰি ৰেচিপি লৈ ফাইনেলি মই খিচিৰি লৈছোঁ। খিচিৰিটোত কি ল'ম সেইটোকে চাইছোঁ। এয়া ফুলকবি আছে, কচু আছে, এইখিনি মূলা, ফুলকবি, গাজৰ, জাতিলাও, আলু আৰু এইটো বাতি জোখতে মই মচুৰ দাল, ৰহৰ দাল আৰু চেনাদাল, ধোৱা মগু তেনেকৈ ল'ম আৰু দেখুৱাই থাকিম ষ্টেপ বাই ষ্টেপ। একেলগে চাই ল'ম। ইয়াত চাউলো সেইটো জোখৰ একাপ দিছোঁ আৰু এইখিনি বুট দাল, এইখিনি ৰহৰ দাল আৰু এইখিনি মচুৰ দাল আৰু এনেকৈ দি এইখিনি মই গোটেইখিনি মিহল কৰি আৰু এইখিনি 10 মিনিট মই ভিজাই ৰাখিম। আৰু যোনখিনি ধোৱা মগু আছে সেইখিনি মই ভাজি ল'ম। ধোৱা মগুখিনি ভজাৰ পিছত মই এড কৰিম। আৰু এইফালেতো চব্জিখিনি কাটিয়ে ল'লোঁ আৰু ইয়াত মই পিঁয়াজ চিয়াজ মছলা আৰু মই বাকী মা মছলাত কি লৈছোঁ চাওঁচোন আহক। ইয়াত লৈছোঁ মই জিৰা আৰু পাঁচফোৰণ আৰু এইখিলা তেজপাত, এটা শুকান জলকীয়া আৰু লগত মছলা আছে এইখিনি গৰম মছলা, কাশ্মীৰ ৰেড চিলি, জিৰা, ধনিয়া, হালধি, নিমখ আৰু পিঁয়াজ, সৰু পিঁয়াজ দুটা আৰু লগত দুটা কেঁচা জলকীয়া আৰু যোনখিনি মই ধৰি লওক দালি আৰু হেৰি লৈছিলোঁ সেইখিনি মই 10 মিনিট ভিজাই ল'লোঁ আৰু ভিজোৱাৰ পিছত মই সেইখিনি হেৰি কৰিলোঁ আৰু লগত মগুৰ দালি লৈছোঁ। মগুৰ দালিখিনি মই ধৰি লওক জাষ্ট ভাজি ল'লোঁ। ভাজি ল'লে এটা সোৱাদ এটা বেলেগ আহে, খাবলৈ টেষ্টো লাগে। তেল দি দিম। তেলটো আপোনালোকৰ জোখমতে দি ল'ব আৰু তেলখিনি কম হোৱাত মই ইয়াত পিঁয়াজখিনি এড কৰিম। মই এইখিনি জিৰাখিনি দি দিছোঁ আৰু জিৰাখিনি অকণমান সিজাৰ পিছত মই ইয়াত দি দিম পিঁয়াজখিনি আৰু মই হেতাখনে অকণমান হিলাই দিছোঁ আৰু এইখিনি হৈ গ'ল। ইয়াত মই দি দিম মই পিঁয়াজখিনি এড কৰি দিম পিঁয়াজখিনি আৰু লগতে জলকীয়া দুটা দি দিছোঁ আৰু এনেকৈ বনাই খাবচোন, খাবলৈ বহুতেই টেষ্ট হয়। আৰু এইখিনি আৰু এতিয়া সিজিলে সিজাৰ পিছত মই এতিয়া দি দিম এইখিনিতে ফুলকবিখিনি এড কৰি দিম আৰু মই চব্জিখিনি গোটেইখিনি দি দিলোঁ আৰু মটৰখিনি লগতে দি দিছোঁ। দি পেলাই এইখিনি মই এতিয়া আৰু ইয়াত আপোনাৰ বিলাহী কৰিব পাৰে আৰু ইয়াত এতিয়া মই কি কৰিম মছলাখিনি দি লওঁ গোটেইখিনি একেলগে এড কৰি দিছোঁ চব। মানে হেৰি নহয় চবৰে 1 চামুচে দিছোঁ, বেছি দিয়া নাই। আৰু এইখিনিতে মই হিলাই দিম ভালদৰে। মই হিলাই লওঁ, তাৰপিছত দেখুৱাইছোঁ আপোনালোকক। 5 মিনিটখিনি সিজিবলৈ দিম। সিজাৰ পিছত মই ইয়াত দাইলখিনি আৰু সেইখিনি দি 5টা বা 6টা চিটি মাৰিবলৈ দিম। তাৰপিছত কালাৰটো কিমান ধুনীয়া উঠিছে। তেতিয়া মই প্ৰেছাৰ ঢাকনটো নামাৰোঁ, এনেকৈ ৰাখি দিম। গোটেইখিনি এড কৰা হৈ গ'ল আৰু বাকী এইখিনি আছে এইখিনি মই দি লওঁ আৰু এইখিনি তাৰপিছত মিলাই চিলাই ধুনীয়াকৈ দি ল'লোঁ। আৰু মই এই বাতিটোৰ জোখতে মই 2 বাতি পানী দিম আৰু পানী দিব লাগিব। মই পানীখিনি দি লওঁ। এয়া চাওক এবাতি দিছোঁ আৰু 1 বাতি দি দিম। জোখৰ মতে দিব, তেতিয়া খাবলৈ টেষ্টো হয়। তেতিয়া মই ৰেডি হৈ গ'ল। এয়া চাওক, এয়া মই পানীখিনি এড কৰি দিলোঁ। এয়া মোৰ পানীখিনি দিয়া হৈ গ'ল। আৰু খিচিৰিটো আপোনালোকক দেখুৱাইছোঁ চাওকচোন। এনেকুৱা হেৰি হ'লে ভাল লাগে খাবলৈ আৰু বেছি ধৰি লওক গ্ৰেভি হ'লেও ভাল লাগে আৰু শুকান হ'লেও খাই ভাল লাগে আৰু খিচিৰিটো এইটো হেৰিতে খাই ভাল লাগে। হেৰিত চব কৰি দেখুৱাইছোঁ আৰু চাকো কালাৰটো কিমান ধুনীয়া হৈছে আৰু খাবলৈ বহুতো টেষ্টি হয়। আৰু এয়া চাকো এতিয়া মই চব কৰি দিম। যদি আপোনালোকে এই খিচিৰি ৰেচিপিটো ভাল পায় প্লিজ লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। নেক্সট ভিডিঅ' লগ